নমস্কাৰ সকলোকে সাফল্যৰ অন্য এটা ভিডিঅ'লৈ মই পুনৰবাৰ স্বাগতম জনাইছো লাষ্ট ক্লাছত তোমালোকক যোনটো প্ৰেক্টিছ এমচিকিউ দিয়া হৈছিলে হেতুৰ এনসাৰ সকলোৱে শুদ্ধকৈ দিছিলা জয়মতী মুভিৰ ওপৰত আছিলে আৰু এই মুভিখন আসলতে অসমৰ ফাৰ্ষ্ট আছামিজ ফিল্ম আছিলে তাৰ লগতে এইখন কেতিয়া ৰিলিজ কৰা হৈছিলে 1935ত কৰা হৈছিলে আৰু এই মুভিখনৰ ডাইৰেক্টৰ ফণী শৰ্মা নাছিলে কোন আছিলে সকলোৱে চাগে জানা জ্যোতিপ্ৰসাদ আগৰৱালা ফণী শৰ্মা এই মুভিখনত আসলতে তেওঁ এক্টিং হে কৰিছিলে আৰু এইটো ষ্টেটমেণ্টটো শুদ্ধ হয় বেছ অন এ প্লে বাই লক্ষ্মীনাথ বেজবৰুৱা তাৰ লগতে যোনটো থাৰ্ড ষ্টেটমেণ্ট আছিলে দ্য ফিল্ম ষ্ট্ৰীট আইডো সন্দিকো এণ্ড প্ৰডিউচ বাই চিত্ৰলেখা মুভিটন এইটো ষ্টেটমেণ্ট কাৰেক্ট হ'ব ইয়াতে তেনেহ'লে কোনটো কাৰেক্ট হৈ যাব অপশ্যন এটো কাৰেক্ট হৈ যাব এতিয়া আমাৰ প্ৰথম প্ৰশ্নটোলৈ আহোঁ ৰিসেন্টলি তাবুৰাম টেইট লিটাৰেৰী এৱাৰ্ড প্ৰদান কৰা হ'ল 2025 বৰ্ষৰ বাবে আৰু এই এৱাৰ্ডটো কোনে পাইছে তাৰ ওপৰতে প্ৰশ্নটো হয় অপশ্যনত আছে ৰীতা চৌধুৰী বিত আছে হোমেন বৰগোহাঁই চিত আছে য়শী দৰ্জী থংচী আৰু ডিত আছে জাহ্নৱী বৰুৱা কাৰেক্ট অপশ্যন হ'ব অপশ্যন চি য়শী দৰ্জী থংচী তেখেতক আসলতে এই বঁটাটো প্ৰদান কৰা হৈছে আৰু কিহৰ কাৰণে কৰা হৈছে তেখেতৰ যোনটো কন্ট্ৰিবিউশন হয় আমাৰ লিটাৰেচাৰৰ কাৰণে হেতু কাৰণে তেখেতক আসলতে এই এৱাৰ্ডটো দিয়া হৈছে আৰু কোড দিয়া হৈছে ধেমাজি ডিস্ট্ৰিক্টত দিয়া হৈছে তাৰ লগতে তেখেতৰ ওপৰত আৰু এটা প্ৰশ্ন আমি চাই লওঁ হি ফাৰ্ষ্ট লিটাৰেৰী ক্ৰিয়েচন ৱাজ এ পয়েম নেম জুনবাই Second statement to dia he was awarded the Sahitya Academy Award in 2005 for his Assamese novel Mono Ut Mono Hridoy. Option 3 to dia he was awarded the Padma Shri in 2020 for his contribution to literature and education. তেখেতৰ বিষয়ে অলপমান ডিটেইলছত চাই লওঁ তাৰপিছত আমি ইয়াৰ প্ৰশ্নটোৰ এনসাৰ কৰিম তেখেতৰ প্ৰথমতে বেসিক কিছুমান ইনফৰমেশন চাই লওঁ তেখেতৰ জন্ম হৈছিলে 13 জুন 1950 টুট হৈছিলে তেখেত আসলতে অৰিজিনেলি কোৰ হয় অৰুণাচল প্ৰদেশৰ হয় লগতে তো প্ৰফেশন কি হয় ৰাইটাৰ হয় আৰু ইয়াৰ লগতে তেখেত ফৰ্মাৰ ডেপুটি কমিশনাৰো আছিলে আৰু তেখেতৰ ফাৰ্ষ্ট লিটাৰেৰী ক্ৰিয়েচন কি আছিলে জুনবাই আমাৰ যোনটো অপশ্যনত দিয়া আছিলে এটো আসলতে কাৰেক্ট হ'ব তাৰ লগতে আমি চাই লওঁ যে তেখেতক কি এৱাৰ্ড দিয়া হৈছিলে কি সন্মান দিয়া হৈছিলে বহুতো আছে কিন্তু মই ইয়াতে মেইন যোনখিনি হয় সেইখিনি দিছো তেখেতক পদ্মশ্ৰী দিয়া হৈছিলে কেতিয়া 2020 ত দিয়া হৈছিলে কিহৰ কাৰণে ফৰ আউটষ্টেণ্ডিং কন্ট্ৰিবিউশন টু লিটাৰেচাৰ এণ্ড এডুকেশ্যন তাৰ লগতে সাহিত্য একাডেমি এৱাৰ্ড দিয়া হৈছিলে 2005ত কোনখন নভেলৰ কাৰণে মৌন উঠ মুখৰ হৃদয়ৰ কাৰণে লগতে কলাগুৰু বিষ্ণুৰাভা লিটাৰেৰী এৱাৰ্ডো তেখেতক প্ৰদান কৰা হৈছিলে কোনে কৰিছিলে অসম সাহিত্য সভাই কৰিছিলে 2001ত কৰিছিলে সুকাফা এৱাৰ্ড দিয়া হৈছিলে কেতিয়া 2021ত আৰু অসম ভেলি লিটাৰেৰী এৱাৰ্ডো দিয়া হৈছিলে তেখেতক 2017ত দিয়া হৈছিলে এটো উইলিয়ামছন মাগুৰ এডুকেশ্যনেল ট্ৰাষ্টৰ দ্বাৰা এই বঁটাটো তেখেতক প্ৰদান কৰা হৈছিলে তাৰ লগতে তেখেতৰ কিছুমান মেজৰ নভেলছ আমি চাই লওঁ কোনকেইখন হয় মৌন উঠ মুখৰ হৃদয় এখনটো আমি চালোৱে সোনম 1982 লিংজিক তাৰপিছত আহিব বিহ কইনাৰ দেশত হকটা মানুহ মিছিং আৰু মই আকৌ জনম লম তাৰ লগতে কিছুমান শৰ্ট ষ্টৰী কালেকশনো আছিলে তেখেতৰ হেয়াও চাই লোৱা পাপৰ পুখুৰী বাহ ফুলৰ গোন্ধ অন্য এখন প্ৰতিযোগিতা ধাৰ আৰু অন্যান্য গল্প তাৰ লগতে তেখেতে ফক টেলসু লিখিছিলে তাৰ যোনখন আছিলে সেইখন কি নাম হয় কামেং সীমান্তৰ সাধু তোমালকে এইখন মনত ৰাখিবা ইম্পৰ্টেন্ট হয় ফকটেল মানে কি হয় সকলো চাগে জানা যোনবিলাক পৰম্পৰাগত যোনবিলাক কাহিনী হয় যিবিলাক আসলতে মুখে মুখে প্ৰচলিত হৈ থাকে সেইবিলাককে কি বুলি কোৱা হয় ফকটেলস বুলি কোৱা হয় তেনে কাৰেক্ট অপশ্যন ইয়াতে কি হৈ যাব অপশ্যন ডি টো আসলতে কাৰেক্ট হ'ব যিকিটা দিয়া আছিলে গুটেগিটেই শুদ্ধ হয় এতিয়া আহো 3 নম্বৰ প্ৰশ্নটোলে 3 নম্বৰ প্ৰশ্নটোত সুধিছে কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট এবাউট দ্য ওয়েষ্টাৰ্ণ হলক গিবন ৰিসেন্টলি ওয়েষ্টাৰ্ণ হলক গিবনটো নিউজত আছিলে ইট ইজ ইণ্ডিয়া's only ape species second to dia it has been listed among the world's 25 most endangered primates third to dia it is found only in Assam and nowhere else in India okay এটি আমি চাই লওঁ ইয়াৰ এক্সপ্লেনেশ্যনটো যোনটো ওয়েষ্টাৰ্ণ হলক গিবন হয় হেতু একমাত্ৰ এপ হয় যোনটো ইণ্ডিয়াত আসলতে পোৱা যায় আৰু প্ৰেজেন্টলি মেইনলি ক'ত পোৱা যায় নৰ্থ ইষ্টাৰ্ণ ষ্টেট বিলাকত পোৱা যায় যেনেকৈ অসমত পোৱা যায় অৰুণাচল প্ৰদেশতো পোৱা যায় আৰু অলপমান মেঘালয়তো পোৱা যায় তাৰ লগতে ৰিসেন্টলি আসলতে ইয়াক ৱৰ্ল্ডৰ 25 most endangered primates include kora hoise kar dara International Primatological Society Congress in Madagascar asolte year conference recently hoisile kot Madagascar ot kintu juntu third statement hobo third statement to wrong hoi jabo kionu etu okol অসমতে restricted নহয়
আৰু বাকি যোনবিলাক নৰ্থ ইষ্টাৰ্ণ ষ্টেট হয় তাতো ইয়াক পোৱা যায় সেইটো কাৰণে কাৰেক্ট অপশ্যন কি হৈ যাব অপশ্যন এ 1 and 2 অনলি এটা ইয়াতে এপ আৰু এটা প্ৰাইমেটছ শব্দ চাকে দেখিছা ইয়াৰ বিষয়ে আমি চাই ল'ম তাৰ আগতে আমি এই প্ৰশ্নটো চাই লওঁ হলক গিবনৰ ওপৰতে আৰু এটা প্ৰশ্ন দ্য ৱেষ্টাৰ্ণ হলক গিবন ইজ লিষ্টেড endangered on the IUCN red list while the eastern holock gibbon is listed as vulnerable. The eastern holock gibbon is only found in India. ওকে এতিয়া চোৱা যোনটো ৱেষ্টাৰ্ণ হলক গিবন হয় এই মাত্ৰই ক'লোঁ যে সেইটো অকল ইণ্ডিয়াত পোৱা যায় মেইনলি ক'ত পোৱা যায় নৰ্থ ইষ্টাৰ্ণ ষ্টেটত পোৱা যায় আৰু সেইটো IUCN যোনখন ৰেড লিষ্ট হয় তাতে তাৰ ষ্টেটাছটো কি হয় এনডেঞ্জাৰ্ড হয় আৰু তাৰ লগতে যোনটো ইষ্টাৰ্ণ হলক গিবন হয় ইষ্টাৰ্ণ হলক গিবনটো ভালনাৰেবল হিচাপে লিষ্ট কৰা হৈছে আৰু ইষ্টাৰ্ণ হলক গিবনটো ইণ্ডিয়াৰ লগতে আৰু বেলেগ বেলেগ জেগাতো পোৱা যায় যেনেকৈ চাইনা আৰু ভূটানতো পোৱা যায় সেইটো কাৰণে কি হ'ব ইয়াতে অকল অপশ্যন এটোহে কাৰেক্ট হ'ব টুটো কি হৈ যাব ৰং হৈ যাব ইয়াতে কাৰেক্ট অপশ্যনটো এ হৈ যাব ওকে এইটো মই ভূটান বুলি ক'লোঁ চাগে ম্যানমাৰ হ'ব হা চাইনা আৰু ম্যানমাৰ ওকে এতিয়া আমি চাই লওঁ 5 নম্বৰটো এইটো হলংপাৰ যোনখন গিবন ৱাইল্ড লাইফ চেঞ্চুৰী আছে তাৰ ওপৰতে হয় এইটো এবাৰ চাই লওঁ ইম্পৰ্টেণ্ট হয় ইট ইজ লোকেটেড ইন দ্য যোৰহাট ডিষ্ট্ৰিক্ট অফ আছাম ইট ইজ অনলি চেঞ্চুৰী ইন ইণ্ডিয়া নেম আফটাৰ এ গিবন থাৰ্ডটো আছে ইট ইজ ফেমাছ ফৰ হেভিং দ্য হাইয়েষ্ট ডেঞ্চিটি অফ ৱেষ্টাৰ্ণ হলক গিবন ইন আছাম ওকে এতিয়া আমি চাই লওঁ যোনখন আচলতে হলংপাৰ গিবন চেঞ্চুৰী হয় সেইখন যোৰহাট ডিষ্ট্ৰিক্টতে অৱস্থিত হয় আৰু এইখন এষ্টাব্লিছ কৰা হৈছিলে কেতিয়া 1997ত কৰা হৈছিলে আৰু এইখন একমাত্ৰ আচলতে ৱাইল্ড লাইফ চেঞ্চুৰী যাৰ নামটো গিবনৰ ওপৰত ৰখা হৈছে তাৰ লগতে এই ৱাইল্ড লাইফ চেঞ্চুৰীখন ফেমাছ হয় কিহৰ কাৰণে ৱেষ্টাৰ্ণ হলক গিবনৰ ডেঞ্চিটিৰ কাৰণে আচলতে সেইকাৰণে কাৰেক্ট অপশ্যন কি হৈ যাব অপশ্যন ডি হৈ যাব ইয়াতে গোটেইকেইটা অপশ্যনে কাৰেক্ট হ'ব এতিয়া আমি চাই লওঁ যে প্ৰাইমেট শব্দটো যিহেতু আমি পাইছোঁ তাৰ লগতে এপটো পাইছোঁ কি হয় আচলতে প্ৰাইমেট বুলি ক'লে আচলতে আমি এনেকুৱা এটা মেমেলছৰ গ্ৰুপক বুজি পাওঁ য'ত কি ইনক্লুড হ'ব হিউমেনছ মাংকি এনিমেলছ লাইক মাংকি উইদাউট এ টেইল যাক এপ বুলি কোৱা হয় আচলতে এপবিলাক দেখিবৰ কাৰণে মাংকি নিচিনাই হয় কিন্তু সিহঁতৰ কি ডিফাৰেঞ্চ হয় সিহঁতৰ কোনো ধৰণৰ নেজ নাথাকে আৰু কিছুমানৰ একদম সৰু আচলতে নেজ দেখিবলৈ পোৱা যায় এতিয়া আমি 6 নম্বৰ প্ৰশ্নটোলৈ আহোঁ 6 নম্বৰ প্ৰশ্নটোত সুধিছে লোক কল্যাণ দিৱস অবজাৰ্ভ ইন আছাম ইজ এছ'চিয়েটেড উইথ হুইচ পাৰ্চনেলিটি ৰিচেণ্টলি আচলতে চেলিব্ৰেট কৰা হৈছে কেতিয়া কৰা হয় সেইটো লিখি লোৱা 5th আগষ্টত চেলিব্ৰেট কৰা হয় কাৰ কাৰণে কৰা হয় সুধিছে অপশ্যনত আছে ভূপেন হাজৰিকা বিট দিয়া আছে গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধি আৰু কনকলতা বৰুৱা গোপীনাথ বৰদলৈৰ স্মৃতিত আচলতে এই দিৱসটো পালন কৰা হয় আৰু কেতিয়া কৰা হয় 5 আগষ্ট তাৰিখে যিটো তেখেতৰ ডেথ এনিভাৰ্চাৰী হয় ঠিক আছে তাৰপিছত তেখেতৰ ওপৰত আৰু এটা আমি প্ৰশ্ন চাই লওঁ প্ৰথমটো দিয়া আছে হি চাৰ্ভ এজ দ্য ফাৰ্ষ্ট চিফ মিনিষ্টাৰ অফ আছাম আফটাৰ ইণ্ডিপেণ্ডেঞ্চ ছেকেণ্ডটো দিয়া আছে হি চেয়াৰ্ড দ্য নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ট্ৰাইবেল এৰিয়াজ এণ্ড আছাম এক্সক্লুডেড এণ্ড partially excluded area subcommittee. Third to dia he was given the title Lokopriya by Mahatma Gandhi for his role in the freedom struggle. Etia soa Gopinath Bordoloi amar Ohomor prothomjon chief minister asile after independence. Ketiar por asile tekhet 1946 or পৰা 1950 লৈকে আসলতে tekhet অসমৰ চিফ মিনিষ্টাৰ আছিল আৰু তেখেতৰ 5th আগষ্টত তেখেতৰ আচলতে মৃত্যু হৈছিলে আৰু ছেকেণ্ড ষ্টেটমেণ্টটো কাৰেক্ট হয় তেখেত এখন কমিটিৰ কি আছিলে চেয়াৰমেন আছিলে তাৰ লগতে তেখেতক যোনটো লোকপ্ৰিয় টাইটেল দিয়া হৈছিলে লোকপ্ৰিয় কিয় দিয়া হৈছিলে আচলতে তেখেতৰ যিখিনি কণ্ট্ৰিবিউশ্যন হয় সেলফলেছ হৈ পেলাই যিখিনি কণ্ট্ৰিবিউশ্যন তেখেতে আগবঢ়ালে তাৰ কাৰণে আচলতে লোকপ্ৰিয় টাইটেলটো দিয়া হৈছিলে সকলো মানুহৰে তেখেত খুব প্ৰিয় আছিলে কিন্তু এই যোনটো টাইটেল হয় ন টাইটেলটো আচলতে মহাত্মা গান্ধীয়ে দিয়া নাছিলে তেখেত মহাত্মা গান্ধীৰ এজন ফলোৱাৰ আছিলে যোনবিলাক গান্ধীয়ান প্ৰিন্সিপাল আছিলে গান্ধীৰ যোনখিনি আদৰ্শ আছিলে মহাত্মা গান্ধীৰ সেইখিনিক তেখেতে ফলো কৰিছিলে কিন্তু এই টাইটেলটো মহাত্মা গান্ধীয়ে দিয়া নাছিলে এই টাইটেলটো তেখেতক দিছিলে জয়ৰাম দাস দৌলতৰাম তেখেত কি আছিলে অসমৰ গভৰ্ণৰ আছিলে ওকে ইয়াতে তেনেহ'লে কাৰেক্ট কি হৈ যাব অপশ্যন এটো কাৰেক্ট হৈ যাব 1 and 2 অনলি এতিয়া আমি আহোঁ 8 নম্বৰ প্ৰশ্নটোলৈ 8 নম্বৰ প্ৰশ্নটোত সুধিছে which of the following statement regarding the মুখ্যমন্ত্ৰী নিযুত মইনা 2.0 স্কিম are correct ৰিসেন্টলি আচলতে নিযুত মইনা 2.0 লঞ্চ কৰা হৈছে প্ৰথম ষ্টেটমেণ্টটো দিয়া আছে
It is aimed at promoting girls' enrollment in higher education through monthly financial assistance. Second to dia ase only girls from economically weaker section are eligible for the scheme. Third to dia ase under this scheme, postgraduate girl student receive 25,000 annually. এতিয়া চোৱা যোনটো মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি হয় সেই আঁচনিটোৰ আণ্ডাৰত আচলতে ছোৱালী শিক্ষাৰ্থীসকলক এটা ফাইনেন্সিয়েল এছিষ্টেণ্ট দিয়া হ'ব মন্থলি। তাৰ মেইন যদি এইমৰ কথা কওঁ, মই ইয়াতে ডিটেইলছখিনি দি দিছোঁ। আমি এটা কাম কৰোঁ, ডিটেইলছত প্ৰথমতে আচলতে চাই লওঁ কেতিয়া লঞ্চ কৰা হৈছে। ৰিচেণ্টলি লঞ্চ কৰা হৈছে। এইটো চৰিহে, এইটো 2 দিয়া নহয়, এইটো 2 দিয়া নহয়, এইটো 6 আগষ্ট কৰি ল'বা, 6 আগষ্ট হ'ব। তাৰ লগতে কোনে লঞ্চ কৰিছিলে? অসমৰ চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছিলে। আৰু এই স্কিমটোৰ অবজেক্টিভ কি হয়? মেইন অবজেক্টিভটো হৈছে যে ছোৱালীসকলৰ এনৰলমেণ্টটো হায়াৰ এডুকেশ্যনত বঢ়োৱা, তাৰ লগতে যোনটো চাইল্ড মেৰেজ হয় আচলতে চাইল্ড মেৰেজটো কি কৰা, সেইটো একেবাৰে কমাই অনা 0লৈ, কেতিয়াৰ ভিতৰত 2026ৰ ভিতৰত। আৰু তাৰ লগতে যিহেতু এতিয়া চোৱা পঢ়া শুনা কৰিলে লগতে এটা গাৰ্ল এমপ্লয়মেণ্টটো তাৰ লগতে মটিভ হয়। যিহেতু যেতিয়া ছোৱালীবিলাকে পঢ়া শুনা কৰিব তেনেহ'লে কি হ'ব, ছোৱালীখিনি এম্পাৱাৰো হ'ব, সেইটো এটা তাৰ মটিভ হয়। তাৰ লগতে কিমানকৈ দিয়া হ'ব সেইটো চাই লোৱা। HSৰ ষ্টুডেণ্টখিনি 1,000কৈ দিয়া হ'ব, আণ্ডাৰ গ্ৰেজুৱেটবিলাকক 1,250 ৰুপিজকৈ দিয়া হ'ব, পষ্ট গ্ৰেজুৱেট আৰু BEdৰ ষ্টুডেণ্টখিনি কিমানকৈ দিয়া হ'ব? 2,500কৈ দিয়া হ'ব 10 মাহৰ কাৰণে, ঠিক আছে। তাৰ লগতে ইয়াতে যোনটো নিযুত মইনা 1.0 আছিলে, 1.0ত অকল আচলতে ষ্টেট ইউনিভাৰ্চিটি আৰু প্ৰভিঞ্চিয়েল কলেজসমূহে ইনক্লুডেড আছিলে, কিন্তু নিযুত মইনা 2.0ৰ আণ্ডাৰত চেণ্ট্ৰেল ইউনিভাৰ্চিটি চেল্ফ ফাইনেন্সিং কৰ্চেছ তাৰ লগতে BEd কৰ্চকো ইনক্লুড কৰা হৈছে। আৰু এতিয়া চাবা যে কোন আচলতে এলিজিবল নহয় সেইটো চাই লওঁ। তাৰ লগতে আৰু এটা বস্তু মনত ৰাখিবা, ইয়াতে টোটেল 4 লাখ মানে ষ্টুডেণ্টক এই যোনটো স্কিম হয়, স্কিমৰ আণ্ডাৰত যোনটো ফাইনেন্সিয়েল এছিষ্টেণ্ট হয় সেইটো প্ৰদান কৰা হ'ব। আৰু তাৰ লগতে এই যোনটো স্কিম হয় সেইটো সকলোৰে বাবে অপেন হয়, অৰ্থাৎ ইয়াতে কোনো ধৰণৰ ইনকাম লেভেলৰ কথা নাথাকে, যিটো আমাৰ অপশ্যনত দিয়া আছিলে তেনেকুৱা একো কথা নাই। খালি ইয়াতে দুটামান কণ্ডিশ্যন আছে, যিকেইটা কণ্ডিশ্যন থাকিলেহে আচলতে তেখেত এলিজিবল হ'ব পাবৰ কাৰণে। আৰু কোন এলিজিবল নহয় সেইটো আচলতে চাই লোৱা। মেইনলি গভৰ্ণমেণ্ট কলেজৰ যোনখিনি ষ্টুডেণ্ট হয় তেওঁলোকে পাব, আৰু কোনে নাপাব আচলতে মেৰিট ষ্টুডেণ্টসকল এক্সেপ্ট কি হ'ব পষ্ট গ্ৰেজুৱেট এণ্ড BEd ষ্টুডেণ্ট। BEd যোনসকল ষ্টুডেণ্টে BEd আৰু BEd কৰি আছে বা পোষ্ট গ্ৰেজুৱেশ্যন কৰি আছে, তেওঁলোক যদি বিয়া হোৱা হয় তেখেতে পাব, কিন্তু তাক বাদ দি যদি কোনোবা বিবাহিত ছাত্ৰী হয় তেওঁলোকে কিন্তু এইটো স্কিম নাপাব। তাৰ লগতে এমপ্লয়ড BEd ষ্টুডেণ্টছ, তাৰ লগতে ডটাৰ অফ মিনিষ্টাৰ, তাৰপিছত MP, তাৰ লগতে MLA, তেওঁলোকে এই বঁটা লাভ কৰিবলৈ সক্ষম নহ'ব। আৰু লগতে বাণীকান্ত এৱাৰ্ড যোনে পাইছিলে, স্কুটি যোনে পাইছিলে বাণীকান্ত এৱাৰ্ডৰ আণ্ডাৰত, তেখেতসকলে এই বঁটা লাভ কৰিবলৈ সক্ষম নহ'ব। আৰু তাৰ লগতে প্ৰাইভেট এডুকেশ্যনেল ইনষ্টিটিউটবিলাকৰ ষ্টুডেণ্টখিনিও এই বঁটাটো লাভ নকৰিব। এতিয়া কাৰেক্ট অপশ্যন কি হৈ যাব? যোনটো 3 নম্বৰ ষ্টেটমেণ্ট হয় এইটো কাৰেক্ট হ'ব, কিন্তু অপশ্যন 2টো ৰং হৈ যাব। B টো ইয়াতে কাৰেক্ট হ'ব, 1 and 3 অনলি। এতিয়া চাই লওঁ আমাৰ 9 নম্বৰ প্ৰশ্নটো। আণ্ডাৰ দ্য এক্সপাণ্ডেড স্কোপ অফ মুখ্যমন্ত্ৰী নিযুত মইনা 2.0 স্কিম, which of the following are now included in addition to state university and provincial colleges? আচলতে আমি এইমাত্ৰ ৰিচেণ্টলি এইটো চালোৱে। কি হ'ব? চেণ্ট্ৰেল ইউনিভাৰ্চিটি ইন আছাম, যেনেকৈ তেজপুৰ ইউনিভাৰ্চিটি হওক বা আছাম ইউনিভাৰ্চিটি হওক, এইটো কাৰেক্ট হ'ব। 2টো কাৰেক্ট হ'ব, চেল্ফ ফাইনেন্সিং কৰ্চেছ, তাৰ লগতে BEd কৰ্চো ইনক্লুড কৰা হৈছে। কি কাৰেক্ট হৈ যাব? অপশ্যন D টো কাৰেক্ট হৈ যাব। এইটো আচলতে মই আগতে এবাৰ এক্সপ্লেইন কৰিয়ে দিলোঁ, কৰিব নালাগিছিলে, কোনো কথা নাই। এতিয়া লাষ্টৰটোলৈ আহোঁ আমি। লাষ্টৰ প্ৰশ্নটোত সুধিছে গল্ডেন লাংগুৰ, আচলতে অলপমান নিউজত আছিলে। গল্ডেন লাংগুৰ যোনটো ফেষ্টিভেল হয় সেইটো ক'ত চেলিব্ৰেট কৰা হয়? আমাৰ অসমত দিয়া আছে চিৰাং, বঙাইগাঁও, কোকৰাঝাৰ, বাক্সা। আচলতে গল্ডেন লাংগুৰ ফেষ্টিভেল চেলিব্ৰেট কৰা হয় ক'ত? বঙাইগাঁৱত কৰা হয়, অভয়পুৰীৰ ওচৰত কৰা হয়, বঙাইগাঁৱত। তাৰপিছত এইটো তোমালোকৰ কাৰণে প্ৰেক্টিছ MCQ থাকিলে গল্ডেন লাংগুৰৰ ওপৰতে। তোমালোকে ইয়াৰ এনচাৰটো কমেণ্ট বক্সত দিবা। আশা কৰোঁ তোমালোকৰ ভিডিঅ'টোৱে হেল্প কৰিব। আকৌ আমি লগ পাম আমাৰ নেক্সট ভিডিঅ'ত। থেংক ইউ।